গুড মৰ্ণিং ফ্ৰেণ্ডছ, এই ৰাতিপুৱা পৰিৱেশটো যে ইমান ভাল লাগে ন, চৰাই চিৰিকটিৰ মাত, বিজন জাল, একদম ফ্ৰেছ এয়াৰ, ভাল লাগি যায় মনটো, হয়নে? ৰং বিৰংগৰ ফুল গছ, সেইবোৰ দেখি আৰু মনটো ভাল লাগি যায়। ৰাতিপুৱা ৰাতিপুৱা চাহৰ লগত বিস্কুট দুটা খাই ল'লোঁ। আজি মই ৰাতিপুৱা ব্ৰেকফাষ্টত চিৰা পোলাও বনাবলৈ লৈছোঁ। এয়া প্ৰথমে ৰিফাইণ্ড তেলত তেজপাত এখিলা, ইলাচি, আলু, পিঁয়াজ, নিমখ, হালধি দি কম জুইত অলপ সময় ভাজি কম জুইত ঢাক মাৰি দিলোঁ। আলু পিঁয়াজখিনি যেতিয়া ভজা ভজা যেন হ'ল তেতিয়া তিয়াই থোৱা কাজু কিচমিচটো দি দিলোঁ আৰু অলপ সময় ভাজিম। আমি চেনি দি দিছোঁ। চিৰা পোলাওখিনি যেতিয়া ৰেডি হৈ যাব এক চামচ ঘি দি, যেতিয়া ঘিখিনি গলি যাব তেতিয়া আমাৰ ৰেডি হৈ যাব। কোনে কোনে চিৰা পোলাও খাই ভাল পায় কমেণ্টত জনাবচোন। এয়া হাজবেণ্ডৰ টিফিনো ৰেডি হৈ গ'ল। সময় ইমান গতিশীল নহয়নে বাৰু, ইমান সোনকালে দুপৰীয়া হৈ গ'ল। ৰাতিপুৱাৰ পৰা কেনেকৈনো দুপৰীয়া হৈ গ'ল গমেই নাপালোঁ জানেনে। এই দুপৰীয়াৰ লাঞ্চৰ কাৰণে চাউল ধুই আছোঁ, ভাত বনাম। দুপৰীয়া আপোনালোকে কি কি খায় মোক জনাবচোন। কিছুমানে চাকে ৰুটি খায়, কিছুমানে চাকে ৰাতিপুৱাতে ভাতটো খাই দিয়ে, হয়নে বাৰু? এয়া চাউল ধুই ৰেডি হৈ গ'ল। এতিয়া কুকাৰত দি পেলাই দুটা হুইচেল দি দিম আৰু ভাত হৈ যাব। আজি দুপৰীয়া লাঞ্চত বনাবলৈ লৈছোঁ চয়াবিন ৰঙালাওৰ ভাজি। তাৰ কাৰণে মই মিঠাতেলত পাঁচফোৰণ দি পিঁয়াজ, তেজপাত, ৰঙালাও, আলু, চয়াবিন এই সকলোবোৰ ভাজি নিমখ, হালধি, জিৰা গুড়ি অকণমান দি দিলোঁ। অকণমান পাছত পানী অলপ দি ঢাক মাৰি দিলোঁ আৰু আজি আমাৰ ৰঙালাও ভাজি ৰেডি হৈ গ'ল লাঞ্চৰ কাৰণে। কোনে কোনে ৰঙালাও ভাজি খাই ভাল পায় জনাবচোন কমেণ্টত। এয়া ভাত, দাইল, ৰঙালাও, চয়াবিনৰ ভাজি ৰেডি হৈ গ'ল। এয়া নেমু অকণমান চেপি লৈছোঁ দুপৰীয়া আহাৰৰ লগত। এয়া চব্জি দাইল, এয়া কাহু ইমান ভাল লাগিছে আপোনাৰ চিম্পুলকৈ। ফল মূলৰ লগত যে কভাৰ এটা দিয়ে, সেই কভাৰটো লৈয়ে আজি ফুল এপাহ বনাম বুলি ভাবিলোঁ আজৰি সময়ত। এয়া বলকচোন ফুল এপাহ বনাওঁ। চেষ্টা এটা কৰি চাইছোঁ কেনেকুৱা হৈছে গম নাপাওঁ। ধৰক আপোনালোকে আজৰি সময়ত কি কি কৰে মোক জনাবচোন কমেণ্টত। আজি গাড়ীত গাঁৱলৈ বুলি ওলাই গ'লোঁ। ইমান ভাল লাগে গাঁৱলীয়া পৰিৱেশ, গছ গছনিৰ সৈতে ভৰপূৰ চাহ বাগিচা, সকলোখিনি ইমান সেউজীয়া নহয়, চাই পেলাই বিৰাট ভাল লাগে জানেনে। ভাবিলোঁ আপোনালোককো দেখুৱাওঁ। এই আবেলি সময়কণ যে মোৰ বৰ ভাল লাগে জানেনে। টিভি চাই চাই, বিশেষকৈ চাহকাপ খোৱা, তাৰ লগতে আৰু কিবা এটা খোৱা বৰ ভাল লাগে জানেনে। চাহৰ লগত অমলেট খাই যে মোৰ বৰ ভাল লাগে জানেনে। আপোনালোকে চাহৰ লগত আবেলি কি কিনো খায় মোক কমেণ্টত জনাবচোন। ব'লক অমলেট বনাওঁ। আজিলৈ তেতিয়াহ'লে আহিছোঁ, কাইলৈ আকৌ আপোনালোকক লগ পাম। বাই বাই।